নমস্কাৰ নমস্কাৰ মই পল্লৱী মোৰ অন্য এটা ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ আৰু আপোনালোকৰ নিশ্চয় ভালেই মোৰো ভালেই আৰু এয়া দেখিছে নহয় ধুনু দুষ্ট আৰম্ভ হৈ গ'ল ভিডিঅ'ৰ পৰা সময়ত সি আহিবই আহি দুষ্ট কৰি থাকেহি আৰু এটা স্কুলত থ'বলৈ যাওঁ ভিডিঅ'টো চাই যাওঁ আৰু এয়া ধুনুক স্কুলত থৈ গৈ লৈ লগৰ কেইজনীৰ লগত এয়া ভকত গাঁৱত আহিলোঁ বজাৰ কেইটামান কৰিব লগা আছিলে আৰু এয়া হোটেলত সোমাই চাহ অকণ খালোঁ চাহকণ খাইকৈ লৈ মেডিচিন কেইটামান ল'ব লগা আহিলোঁ ধুনুৰ কাৰণে আৰু দেউতাৰ কাৰণে আৰু মেডিচিন লৈ দেউতাৰ কাৰণে চেণ্ডেল এযোৰ ল'ব লগা হ'ল চেণ্ডেল এযোৰ ল'লোঁগৈ আৰু ধুনু কাৰণে পিছবৰ্ড এখন ল'লোঁ আৰু এয়া লগত যোৱা বহুজনীও কিবা চেণ্ডেল ছাটি লৈছে আৰু ভিডিঅ'টো চাই যাওঁ আছে ভকত গাঁও ষ্টেডিয়ামখন এইফালে হৈছে হাই ছেকেণ্ডেৰীখন স্কুল ছুটী দিলে সেইবাবে ফটাফট আমি গৈছোঁ যিহেতু নটাৰ পৰা দহটালৈ পৰীক্ষা ছুটী দিলে তাত আৰু স্কুলৰ পৰা আহি বিড কৰাই নহ'ল এতিয়া সন্ধিয়া ধুনীয়াকৈ চকলেট কেক খাওঁ বুলি চকলেট কেক এটা বনাইছোঁ সিদিনাখন বনাইছিলোঁ পানীত উতলোতে পানী সোমাই গৈছিলে কেকটো ইমান ভাল নহ'ল আজি সেই একেবাৰে নিমখতে কেকটো বনাইছোঁ আৰু কেক হৈছে অলপ অলপ আৰু এয়া হৈ গ'ল কেকটো কেকটোত অকণমান মই চকলেট দি দিছোঁ ওপৰত আৰু এয়া ধুনীয়া কি কৰিছে চাওকচোন কৰিয়ে থাকে সি আৰু এইফালে মই খাচী মাংস বনাবলৈ ৰেডি কৰি লৈছোঁ